সিলিন্ডার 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 আপোনালোকৰ ঘৰত যদি এল পি জি চিলিণ্ডাৰ আছে সাৱধান হৈ যাওক, কাৰণ বহুত ডাঙৰ ৰহস্য কথা ক'বলৈ গৈ আছোঁ। চ' আপোনালোকে নাজানেও হয়তো, চ' স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাই থাকক, নহ'বা একো বুজি নাপায়, বহুত ডাঙৰ অঘটন ঘটি যাব পাৰে। চ' চাই থাকক একেলগে, নেচালে একো বুজি নাপাব আৰু অঘটনো ঘটি যাব পাৰে। আৰু আপোনালোকে জৰুৰ মই কোৱা হেৰিটো চেক কৰি চাব। যিহেতু আমি এল পি জি চিলিণ্ডাৰ কথা কওঁ, চব কিটচেনলৈ যাওঁ, কাৰণ চিলিণ্ডাৰটো দেখাই বুজাব লাগিব, তেতিয়াহে বুজি পাব। চ' বলক, এইটো আপোনালোকে দেখিছেনে, A26। ইয়াৰ মানে কি জানেনে, অকল এই হেণ্ডেলডালত থকা A26টোহে মই বুজাব গৈ আছোঁ। এইটোতে বহুত ডাঙৰ ৰহস্য কথা সোমাই আছে। A26 মানে মই কৈ আছোঁ, মই তাত ক'ম, আপোনালোকে দেখিলে নহয়, এইটো A26, এইটোতে বহুত ডাঙৰ ৰহস্য কথা সোমাই আছে। আমাৰ এইটো A26 হয়, বেলেগৰটো বেলেগ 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 হ'ব পাৰে। হা, এতিয়া মই তাত বহি বুজাই আছোঁগৈ, ব'লক ব'লক। চ' মই এতিয়া এল পি জি গেছটো দেখালোঁ, এল পি জি গেছটোত লিখা আছে A26, তাৰ মই সবিশেষ জনাবলৈ চেষ্টা কৰিম। চ' আপোনালোকে চাই থাকক ভিডিঅ'টো, আৰু ABCD হে থাকিব অকল। মোৰ গেছটোত A26 আছেনে, 2 ডিজিটৰ দুটা সংখ্যাৰ নাম্বাৰ থাকিব অকল, আৰু একো নাথাকে। মোৰটোত A26 আছে, ধৰি লওক আপোনালোকৰ D26 আছে। D26 মানে মই ক'ম আপোনালোকক, D26 মানে কি হয়, A26 মানে কি হয়। অকল 26য়ে নাথাকে, কিন্তু 30ও থাকিব পাৰে তাত। হা, মই আপোনালোকক জনাম কথাবোৰ। আৰু মোৰটোত A আছে, আপোনালোকৰটো ABCD ভিতৰতে থাকিব, EFGH নাথাকে, D-লৈকে থাকে। ABCD মানে মই কি কৈ দিছোঁ, A-ত আপোনালোকৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ পৰে, B-ত এপ্ৰিল মে' জুন, তাৰপৰা C-ত আপোনালোকৰ জুলাই আগষ্ট ছেপ্টেম্বৰ, আকৌ D-ত আপোনালোকৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ পৰে। এই তিনিটা মাহ পৰে, এই তিনিটাৰ ভিতৰতে আপোনালোকৰ এক্সপায়াৰী হৈ যায়। হা, মোৰটো A26 আছিলে মানে জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চৰ ভিতৰত সেইটো এক্সপায়াৰী হৈ যাব। আৰু 26 আছিলে মানে 2026 সেইটো। আৰু যদি D26 মানে অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ আপোনালোকৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ, আৰু 26 কৈছিলোঁ মই, 2026 এইটো। আৰু যদি মই আৰু এটা এক্সাম্পল ক'বলৈ যাওঁ, তেতিয়া আপোনালোকৰ ধৰি লওক C30 আছে। C30 মানে হ'ল জুলাই আগষ্ট ছেপ্টেম্বৰ, তাৰ ভিতৰত গেছটো এক্সপায়াৰ হৈ যাব। আৰু লগতে C30 কৈছিলোঁ, 30 মানে 2030, এতিয়া আপোনাৰ 2020 চলি আছে, আপোনালোকৰ 20 পিছৰবোৰৰ ডাবল ডিজিট থাকিব। প্ৰথম কথা হ'ল ডাবল ডিজিট থাকিব, আৰু ABCDহে থাকিব, তাৰপিছৰ এলফাবেটিক নম্বৰ নাথাকে। আৰু ABCD মানে আপোনালোকক আকৌ এবাৰ কৈ দিছোঁ, A মানে জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ, আৰু B মানে এপ্ৰিল মে' জুন, C মানে জুলাই আগষ্ট ছেপ্টেম্বৰ, D মানে অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ। আপোনালোকে বুজি পাইছে হয়তো, আৰু আপোনালোকক এক্সপায়াৰী ডেট হোৱা চিলিণ্ডাৰ কেতিয়াও নিদিয়ে, আৰু চেক কৰিয়ে দিয়ে। তাত ইমান ডাঙৰ ডাঙৰ লাইন হয়, তাততো এক্সপায়াৰী ডেটৰ কথা নাহেই, মানে বিকিয়ে চবেই হৈ যায়, চিলিণ্ডাৰ নাপায়েই কেতিয়াবা, এনেকুৱা অৱস্থা হৈ যায়। চ' আপোনালোকক এনেও এক্সপায়াৰী ডেটৰ হেৰিটো নিদিয়ে, চিলিণ্ডাৰটো নিদিয়ে। মই জাষ্ট কথাটো কৈছোঁ, আৰু আপোনালোকৰ ঘৰত এল পি জি চিলিণ্ডাৰ যদি আপোনালোকে ইউজ কৰে, আপোনালোকে
আপোনালোকে নিশ্চয় আপোনালোকে চেক কৰিব, বহুত ইণ্টাৰেষ্টিং হয় আৰু ভালো লাগে চেক কৰি, আপোনালোকে কৰিবচোন। আৰু আজিলৈ ইমানেই আছিলে। চ' যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কমেন্ট নিশ্চয় কৰিব। আৰু আজিলৈ ইমানে, থেংক ইউ, বাই বাই, জয় আই অসম।